অকমান্য আভ্যন্তরীণ জল পরিবহন বিভাগ এই ক্ষেত্রত এতিয়া নহয় আগতেই মাজুলীর ক্ষেত্রত এটো প্রমাণ হয়ে আছে যে মাজুলীর মানুহ মৰি গ'ল তেওঁলোকে কিন্তু স্থায়ী এটা ৰেমৰ ব্যৱস্থা কৰিব নোৱাৰিলে এটা ৰেম্পৰ ব্যৱস্থা কৰিব নোৱাৰিলে শেহতীয়াকৈ মাজুলী দল সংগঠন মাজুলী জনসাধাৰণে বাৰম্বাৰ প্ৰতিবাদ জনোৱাৰ পিছতো তেওঁলোকে শেহতীয়াকৈ ভাড়া বৃদ্ধিৰ এটা কুচকাবাজ আৰম্ভ কৰিছে অহাকালিলৈ পৰা 100% ভাড়া বৃদ্ধি তেওঁলোকে কৰিম বুলি তেওঁলোকে কথা দিছে তে এই কথাটো মাজুলীৰ ৰাইজে মাজুলী দল সংগঠনে কোনো কাৰণে মানি লোৱা নহ'ব অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে উচ্চতম ন্যায়ালয়ৰ কাষ চপাৰ পিছত উচ্চতম ন্যায়ালয়ে এটা রায় প্রদান করেছিলে যে মাজুলীত কোনো কারণত কোনো কোনো কালে ভাড়া বৃদ্ধি করব নোৱাৰিব অত্যাধিক ভাড়া বৃদ্ধি করব নোৱাৰিব এই উচ্চতম ন্যায়ালয়ের রায়কো তেওঁলোকে নস্যাত করে মাজুলীর রাইজর উপর দাম টাঙন সোধোৱা এটা প্রক্রিয়া আরম্ভ করেছে যেটা এনেকুৱা ধরনের করেছে অভাবনীয়ভাবে করেছে যে আগতে এক কুইন্টাল অত্যাবশ্যকীয় বস্তু বা এক কুইন্টাল বস্তু যোৰহাটৰ পৰা মাজুলীলৈ আনোতে যদি এক কুইন্টাল বস্তু 30 টকা দিবলগীয়া হৈছিল অহাকালিলৈ পৰা সেই এক কুইন্টাল বস্তুত 100 টকা দিব লাগিব মানে 100 টকা দিব লাগিব মানে ডেৰ গুণতকৈ বেছি গতিকে ডেৰ গুণতকৈ বেছি তেওঁলোকে এবাৰত ভাড়া বৃদ্ধি কৰিছে এই কথাটো কোনো কাৰণে মানি লোৱা নহয় আপোনালোকে নিজ ইচ্ছামতে ইয়াত ভাড়া বৃদ্ধি নকৰিব ৰাইজৰ মত আপোনালোকে লৈ ল'ব তেতিয়া আপোনালোকে সিদ্ধান্ত কৰিব গতিকে মই তাৰ সমান্তৰালভাৱে মানুহখিনি অভাৱ অভিযোগ শুনি ল'ব লাগে আগতে যদি এখন গাড়ী ভাড়া আছিলে 450 টকা এতিয়া হ'ল 900 টকা আগতে 600 টকা গাড়ীখনৰ ভাড়া আছিলে 900 টকা এতিয়া 1900 টকা লৈছে গতিকে এখন যদি 1900 টকা গাড়ী পাৰাপাৰ কৰিব লগা হৈ যায় গতিকে সেই ব্যৱস্থাটো কেনেধৰণে মানুহ জীয়াই থাকিব সেইটো তেখেতলোকে এটা জনাটো দৰকাৰ কিন্তু তেখেতলোকে যদি নিজৰ গাড়ীখন তেখেতলোকে আনিব পাৰিলেহেঁতে গতিকে সেইটো তেখেতলোকে সীমা টকা টানিলেহেঁতে গতিকে মই এটাই কথা ক'ব বিচাৰোঁ তেখেতলোকৰ যিটো সিদ্ধান্ত সেই সিদ্ধান্তটো পৰিহাৰ কৰক নহ'লে কিন্তু মাজুলী মানুহৰ পৰা তেখেতলোকৰ যিখিনি পাব লগা আছে বা মাজুলী মানুহৰ যিটো আবেগ আছে এই আবেগৰ বশৱৰ্তী হ'বলৈ কিন্তু তেখেত সাজু থকাটো ভাল না নিশ্চিতভাৱে পৰিব কাৰণ আগতে 10 টকা যেতিয়া পাৰ কুইণ্টেল আছিলে তেতিয়া মাজুলী মানুহে মূল্য বৃদ্ধি তেতিয়াও পৰিছিলে কিন্তু এতিয়া যেতিয়া 90 টকা 90 টকা যেতিয়া অতিরিক্ত বজাৰ দি দিছে গতিকে মাজুলী তাতকৈ আগতকৈ বেছি মূল্যবৃদ্ধিত মাজুলী মানুহখিনিয়ে পৰে গতিকে সেই মাজুলী মূল্যবৃদ্ধি হ'বলৈ যাওঁতে মাজুলী জনসাধাৰণৰ পৰিৱেশটো কেনেকুৱা আছিলে সেইটো কিন্তু জনাটো দৰকাৰ কিন্তু তেখেতলোকে সেই ব্যৱস্থাটো চিন্তাই নকৰিলে আৰু তেখেতলোকে চিন্তা কৰা মানসিকতা নাই বুলি আমি ভাবোঁ গতিকে মাজুলী জনসাধাৰণৰ স্বাৰ্থত তেখেতলোকে কাম কৰিব লাগিছিল কিন্তু মাজুলী জনসাধাৰণৰ স্বাৰ্থত আজিলৈকে কাম কৰা দেখাই নগ'ল তেখেতলোকৰ স্বাৰ্থতে কাম কৰিছে যদিহে মাজুলী স্বাৰ্থত কাম কৰিছে তেতিয়াহ'লে এই মূল্যবৃদ্ধিটো তেখেতলোকে পৰিহাৰ কৰক আৰু অতি তাৎক্ষণিকভাৱে যিটো যাতায়াতৰ পথ আছে গতিকে যাতায়াতৰ পথটো তেখেতলোকে ঠিক কৰক ইয়াত অহা ৰাস্তাটোও বেয়া আনকি প্ৰস্ৰাৱ কৰিবলৈ এটা লেটিন নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগে তেখেতলোকে ভাড়া বৃদ্ধিত কিন্তু আগবাঢ়ি গৈছে যে ইয়াত থকা যাত্ৰীসকলে প্ৰস্ৰাৱ কৰিবলৈ এটা লেটিন নাই যদি তেখেতলোকে প্ৰস্ৰাৱ কৰিবলৈ থকা লেটিনটো বনাবই নোৱাৰে তেতিয়া ভাড়াটোনো তাক সুধি তেখেতলোকে ব্যৱস্থা গতিকে এইখিনি মানুহ সুধি চলে ভাল আছিলে যে ইয়াত লাগে নে নালাগে বস্তুটো বৃদ্ধি কৰিব ফেব্ৰুৱাৰী 1 তাৰিখ অৰ্থাৎ কাইলৈৰ পৰা এই গ্ৰুপে অথৰিটিয়ে যিটো ৰেট দিছে সেই ৰেটমতে আমাৰ ভাড়া ফেৰি মানুহৰ 10 টকা তাত 20 টকা হ'ব তেনেকৈ গাড়ী তাৰমানে দুগুণ হ'ব বাই ডাবল হ'ব প্ৰত্যেকৰে বাই ডাবল হ'ব এইটো দেখিছোঁ শুনিছোঁ কৈছোঁ যে আমাৰ বোলে 100 টকা হ'ব নালাগিছিলে মালৰ আমি ভাবিছোঁ কি 100 টকা নহ'ব নি কমিবলৈ যেন আমাৰ সন্দেহ হৈছে হয় কমিব পাৰে গাড়ী তুলনামূলকভাৱে কি বাই ডাবল হ'লে 900 টকা লৈছে 900 টকা লৈছে হয় টকাকে আমি কেনেকৈ দিম কুইণ্টেলত 100 টকাকৈ দিবলৈ হ'লে আমি কি কেনেকৈ মাল বিকিম বা মাল আনিব কেনেকৈ কাৰণ 100 টকাকৈ দিব নোৱাৰে বহুত বেছি হ'ব আমি 100 টকাকৈ নিলে আমি বিকিবগৈ লাগিব দামত কাৰণ সেই 100 টকাৰ পইচাটো আমিতো ইয়াত দিয়াৰ পইচাটো আমি কাষ্টমাৰৰ পৰাই উলিয়াব লাগিব কাৰণ সেই পইচাটো ক'ৰ পৰা উলিয়াম আমি সেইটো কাৰণে এইটো চব আমাৰ সৰ্বসাধাৰণ ৰাইজৰ কাৰ ওপৰতে পৰিব গোটেই আমি এতিয়া 8 কুইণ্টেল আনিছোঁ এতিয়া আমি প্ৰায় 20 টকাকৈ আনিছোঁ কুইণ্টেল অঁ 800 টকা দিব লাগিব এইটোতো ব্যৱসায় কৰা মানুহৰ কাৰণে বিৰাট অসুবিধা হ'ব এইটো আমি মানি নলওঁ মানে এইটো কোনো পৰ্যায়ে 100 টকা কুইণ্টেলত এইটো আমি আন্দোলন কৰিব ধৰণা কৰিব কিবা মুখ্যমন্ত্ৰীক জনাব লাগিব কাৰণ এইটোতো কোন চব মৰিছে দুখীয়া শ্ৰেণী ব্যৱসায় ক্ষুদ্ৰ ব্যৱসায় কৰা মানুহবিলাকে মৰিব এতিয়া বিশেষকৈ ডাঙৰ ব্যৱসায় কৰাবিলাক একো নহয় কাৰণ আমি যিবিলাক সৰু সুৰা ব্যৱসায় কৰি আছোঁ সেইবিলাকহে মৰিব এই ভাৱ মানে সেইটো কোনো অসুবিধা নহয় অঁ সেইটো কোনো অসুবিধা নহয় 10 টকাৰ ঠাইত 10 টকা পাইছে সেইটো কোনো অসুবিধা নহয়
অঁ সেইটো কেনেকৈ মানি ল'ব বাৰু আপুনি কওক, দহ গুণ বাঢ়িছে অঁ।